খিৰিকী সহযোগ কৰিছে Airtel India best video experience to yum har carving ka jawab nai nai tumi aru eti ekhu chinta na koriba binu aru oboni tu phoka koi aise binu onobo tumi ji bhabisa eti aru hebu kobo na lage আগতে গা পা ধুই ভাত কেটেমান খাই অলপ জিৰু আগে যোৱা বেদয় মোক সকলো কৈছে হেৰি নহয় অবনি বৰপূজাৰীক লৈ আহিব লাগিছিল নেকি উকিলজনকো দেখা কৰিব লাগিছিল নহয় হ'ব মই যামেই কোনবা আহিল তুমি চোৱাচোন পিয়নজনে চিঠি এখন দি থৈ গৈছে তুমিয়ে পঢ়াচোন অবনি সংগৰদাক চাকৰিৰ পৰা নিলম্বন কৰিছে নাই আজি আৰু মই কাৰো কথাই নুশুনো তোমাৰ যাবলৈ মন নাই নালাগে যাব কিন্তু তুমি বাধা দিবলৈ কোন মই বাধা দিছো কিন্তু কিয় যাতে তুমি কিছুমান অদৰকাৰী বদনামৰ পৰা বাচি থাকিব পাৰা আৰু ভিনদেউটো নিজে দেউতাক হৈ তাই ঘৰলৈ যোৱা নাই তোমাৰ ভিনদেউ তেখেতটো এতিয়া কাৰো দেউতাক নহয় তেখেত এতিয়া এজন নেতা কিন্তু মই যাম চাওঁ কোনেনো মোক কি বদনাম কৰে তোমাক শেষবাৰৰ বাবে সুধিছো তুমি যাবানে ঠিক আছে মই যাওঁ তোমাৰ মৰমৰ ভিনীয়েক খবৰটো দিবা বাহিৰত শুনি আহিছো তেওঁৰ বোলে একাউণ্ট পৰ্যন্ত চিল কৰি দিয়া হ'ব মানে মানে বেংকত যি টকা পইচা আছে কেছৰ নিষ্পত্তি নহ'লৈকে শংকৰদায়ে ব্যৱহাৰ কৰিব নোৱাৰিব মই উকিলৰ লগত কথাও পাতিছিলোঁ জামিনদাৰে বোলে নিজৰ নামত থকা মাটিৰ পত্তাও দিব লাগিব কিন্তু কথা হ'ল জামিন ল'ব কোনে ল'ব মোৰ পত্নী ৰাধা শইকীয়াই তেওঁৰ নামত চাৰি কঠা মাটি আছে ৰজত ককাইদেউ ছাৰৰ মাটি সোণৰ গামতে আহক তাকোতো ছাৰে বৰ ভাল পাইছিল শইকীয়া ডাক্তৰ বাবু মই জানিছিলো আন কোনোবা আহক বা নাহক আপুনি নহাকৈ কেনেকৈ থাকিব এৰা আমাৰ শ্ৰীমতীৰ আকৌ মূল বদনাম হয় বুলি বৰ ভয় আচলতে তেওঁ নিজেনো কোনখন মুখেৰে আহে ৰজিতা অৱনী এইবোৰ ভূত কথাহে এতিয়া পাতিব পৰা কথা নহয় আচ্ছা শইকীয়া শংকৰৰ জামিনৰ কি হ'ল আহক বাহিৰত জামিনদাৰসকল ৰৈ আছে জামিনদাৰ নহয় নহয় নন্দিনী সি অহালৈকে আজি আৰু মই নৰম কিন্তু ককাইদেউ নহয় পাগলী আজি সি মোক দেখিলে ফেকুৰি ফেকুৰি কান্দিবই কান্দিব আজিলৈকে মই তাক কন্দা দেখা নাই আৰু মইতো সহ্য কৰিব নোৱাৰিম নহয় আমি আকৌ আহিম আৰু এঠাইত সোমাই যাবলগীয়া আছে ৰাধাক মাত
আর এঠাইত মানে হেরা কারোবার লগত হওয়া একটা বহুদিনের সম্পর্ক আজি মই ভাঙি থৈ যাম বলে ভাবিছো। তুমি কিন্তু সোণর লগত অল্প ধৈর্য ধরে থাকিবা, আমি আহো। শঙ্কর, এটা কি করা? আজিলে এইবোৰ কথা থাকক নেকি মিছামেৰি। আচলতে আজি মই বৰ টায়াৰ্ড, আপুনি যদি নাই নাই ইটছ অ'কে, আপুনি ৰেষ্ট লওক, মোক ফোন কৰি দিলে মই আহি যাম। তেতিয়াহ'লে মই এতিয়া আহোঁ। বলক মেধি, আহিছোঁ। তোমালোক আহি বৰ উপকাৰ কৰিলা, মানে তেওঁ অকলশৰীয়া হৈ আছিলতো। সেইবোৰ থাককচোন শংকৰদা, এতিয়াতো আমি আপোনাৰ কেছটো লৈহে লাগিব লাগে। শুনিছোঁ ৰণেন মহন্তই চাৰিজনকে উকিল লগাইছে। মহন্ত? কিন্তু অৱনি, মইতো এতিয়া মহন্তৰ দৰে কাম নকৰোঁ বুলিয়ে ঠিক কৰিছোঁ। শংকৰদা, বহুদিন বাবুৰ লগত কথা পতা নাই, আজি সেই কামটোকে কৰোঁ। মোৰনো কি শাস্তি হ'ব? মইতো চৰকাৰে 100 কোটি টকা আত্মসাত কৰা নাই। কিন্তু তুমিতো জানাই যে আদালতক প্ৰমাণ লাগে, প্ৰমাণ। আৰু মই মোৰ বিৰুদ্ধে থকা সকলো প্ৰমাণ কেতিয়াবাই শেষ কৰি দিছো। ছাৰৰ কাৰণে বেয়াই লাগে। চাওকচোন, তেওঁ আৰম্ভণিতে কিমান সৎ আছিল। আৰু কি, এই মহন্তক ৰণেন মহন্তৰ নিচিনা মানুহটোক অফিচলৈ মাতি আনিব পৰা মানুহটো নিশ্চয় সৎ আৰু সাহসী হ'বই লাগিব। কিন্তু পবিত্ৰ, তোমালোকেতো মোৰ স্বভাৱটো জানাই যে সৎ মানুহক মই একেবাৰে সহ্য কৰিব নোৱাৰো। সেয়ে প্ৰথমতে মই শংকৰ শইকীয়াৰ ওচৰত মোৰ বন্ধুত্ব জাহিৰ কৰিলো, আৰু তেওঁ কিবা বুজিব পৰাৰ আগতে তেওঁৰ মনৰ পৰা সততাৰ সুগন্ধ আঁতৰাই তাত ৰুই দিলো দুৰ্নীতিৰ বিষ গছৰ পুলি। সময়ত গছজোপা ডাঙৰ হ'ল, পুৰঠ হ'ল, আৰু এতিয়া আপুনি ছাৰক লগ নকৰে? শুনিছো আজি তেওঁৰ জামিন হৈছে। জামিন? কিন্তু কিমান দিন? আদালতে কি ৰায় দিব জানা? যে শংকৰ শইকীয়াৰ নিচিনা মানুহ এইখন সমাজৰ কাৰণে শত্ৰু। আৰু এনেকুৱা মানুহৰ খবৰ ৰাখি কি লাভ পবিত্ৰ? আপুনি চাগে আচৰিত হৈছে, কিন্তু আপুনি চাগে গম পাইছেই শংকৰ শইকীয়াৰ এই কথাটোৰ পৰা মই নিজকে আঁতৰাই ৰাখিছোঁ। মই জানো, কিন্তু মই আচৰিত হোৱা নাই চৌধুৰী। কিয় জানে? কাৰণ মই পলিটিকেল লিডাৰৰ মাইণ্ডছেট বুজি পাওঁ। এনিৱে, এতিয়া কওকচোন, মোক কিয় মাতি পঠিয়ালে? মেধি, মই আপোনাক এটা অনুৰোধ কৰিব খুজিছোঁ। অনুৰোধ? এইবাৰহে মই সঁচাই আচৰিত হৈছোঁ। নাই নহয়, মই সঁচাকৈ কৈছোঁ, আপোনাৰ ক্লায়েণ্টজন মোৰ জোঁৱাই। এতিয়া তেওঁৰ ওপৰত এটা ডাঙৰ মোকৰ্দমা আৰম্ভ হ'ব। আপুনি মাত্ৰ চাব
আপোনালোকে তৈয়াৰ কৰা কোনো তথ্যত যাতে মোৰ নাম উল্লেখ নহয়। কিন্তু মিষ্টাৰ চৌধুৰী, আপোনাৰ জোৱাইটো নিজক ডিফেণ্ডেই কৰিব খোজা নাই। কি হয়? কিন্তু শংকৰ, এইটো এটা সাধাৰণ নিয়ম। চৰকাৰে তোমাৰ বিৰুদ্ধে এটা কেছ ৰেজিষ্টাৰ কৰিছে, তুমিতো আদালতত হাজিৰ হ'বই লাগিব। নিয়ম বৰ অদ্ভুত নিয়ম ৰঞ্জিতা। মোক এৰেষ্ট কৰাৰ বাবেতো মানুহে মোক অপৰাধীৰ নিচিনা ব্যৱহাৰ কৰিলে। এতিয়া আদালতত থিয় হৈ মই কি কৰিব লাগে? মই দিবলৈ চেষ্টা কৰিব লাগে নেকি মোৰ নিৰ্দোষিতাৰ প্ৰমাণ? নালাগে, তুমি মাত্ৰ আদালতত এটা কামেই কৰিবা। তুমি সকলোকে জনাই দিবা কেনেকৈ নিজৰ যোগ্যতাৰ উচিত মূল্য পাবলৈ চেষ্টা কৰা এজন সাধাৰণ মানুহক এইখন সমাজৰ কিছুমান ডাঙৰ ডাঙৰ মানুহে সৰ্বনাশৰ পথ দেখুৱাই দিলে, আৰু তুমি সকলোৰে মুখ খুলি দিবা। নন্দিনী, আৰু তুমি প্ৰথমে যিটো নাম উচ্চাৰণ কৰিবা সেইটো হৈছে প্ৰতাপ নাৰায়ণ চৌধুৰী। দীপেন্দ্ৰ কুমাৰ শইকীয়া। মোৰ দেউতাৰ নাম ৰজত শইকীয়া। আমি মইনাদুবিত থাকো। আহা দীপু, তুমি চাগে মোক চিনি পোৱা নাই। ইচ, কিয় চিনি নাপাম? তুমি মোৰ খুৰা নহয় জানো? শংকৰ শইকীয়া, তুমি বোলে অংকত 100ৰ ভিতৰত 100 পাইছিলা। 100? তোমাক কোনে ক'লে? আৰু কোনে ক'ব? দেউতাই কৈছে। মোৰ কিন্তু অংকলৈ ভয় লাগে দেই। কিছুমান অংকলৈ ময়ো ভয় কৰিব লাগিছিল। দীপু, এইয়া তই ইয়াত আছহি, যাচোন, তোক পেহীয়ে বিচাৰিছে। আমি ৰাতিপুৱাই আহিলোঁ, বৰপূজাৰীয়ে ফোন কৰিছিল। আজি বোলে মোকৰ্দমা দিন পৰিছে। বৰপূজাৰীৰ যে কথা, এইবোৰ কথা তহঁতক কিয় ক'ব লাগে? আজি নহয়, অহা মাহৰ 2 তাৰিখে। অ, হয় নেকি? আমি তেনেহ'লে এনেই আহিলোঁ। এনেই কিয় আহিলি? আৰু বা তহঁতে মোৰ ঘৰলৈ আহিব পাৰোঁ নে নাপাওঁ? এই যে ঘৰটো, সেইটো এটা তাজপাতৰ ঘৰ বুজিছা?
এইবাৰ চাকে এই ঘৰটো নাথাকিব। শুন, তাৰমানে শংকৰে নিজৰ ৰোগ স্বীকাৰ কৰিছে। স্বীকাৰ নকৰি পাৰেনে? তেনেকুৱা এটা মানুহৰ ইমান জয় জয়ময়ময় অৱস্থা কেনেকৈ হবলৈ পালে সেইটো আৰু কাৰোবাৰ বুজিবলৈ বাকী আছেনে? মা, মই শংকৰক নিৰ্দোষী বুলি কৈছো নেকি? কিন্তু দ্য চাৰ্কামষ্টেন্সেছ, কিহৰ কাৰণে শংকৰদা এনেকুৱা এটা কাম কৰিলে আমি সেই কথাটোতো ভাবিব লাগিব। ঠিক আছে, তেওঁক কোনোবাই এইবিলাক কাম কৰিবলৈ বাধ্য কৰালে সেই বুলি আৰু তেওঁৰ শাস্তি নহব নেকি? হিন্দু, তুমি একো বুজাই নাই। শাস্তি যে হব আমি সকলোৱে জানো, কিন্তু শংকৰ কোন? তোমাৰ ভাগিন জোঁৱাই, আমাৰ আপোন মানুহ। এক্সেক্টলি, আৰু সেইকাৰণে মই লকাপত গৈ শংকৰদাৰ সৈতে কথা পাতিছো। ৰণেন মহন্ত বা নয়নী বৰুৱাৰ কাৰণে যে আজি মোৰ এই অৱস্থা হৈছে, এই কথা মই কেতিয়াও পাহৰিব নোৱাৰো। আৰু বহুত মানুহ আছে। বহুত মানুহ? কাৰ কাৰ নাম ক'ম? মোৰ শহুৰ প্ৰতাপ নাৰায়ণ চৌধুৰী, যিয়ে মোক উন্নতিৰ চৰ্টকাটটো ল'বলৈ বাধ্য কৰাইছে। জেঠুৱে? কিন্তু তুমি কাৰণ জানিব খুজিছাতো? কাৰণটো একদম চিম্পল। তুমি কাৰণ জানিব খুজিছাতো? কাৰণটো একদম চিম্পল। তোমাৰ জেঠুৱে জানিছিল যে মোৰ ভাল পোৱাৰ কাৰণে মই যিকোনো কাম কৰিব পাৰোঁ। তেওঁ মোৰ সেই দুৰ্বলতাৰ সুযোগটো ল'লে। কিন্তু তাৰ পাছত মোক মোৰ ঘৰখনৰ পৰা আঁতৰাবলৈ বহুতে বহুত পৰিকল্পনা কৰিছিল, আৰু তাৰ আগভাগ লৈছিল তোমাৰ মা ইন্দিৰা দত্তই। দিনে ৰাতিয়ে এইবোৰ কথা শুনি শুনি যাক মই ভাল পাইছিলোঁ, যাক পাবৰ কাৰণে মই মোৰ বিবেকৰ বিৰুদ্ধে গৈ দুৰ্নীতিৰ পথত প্ৰথমটো খোজ দিছিলোঁ, তেওঁৰ মোৰ পত্নীৰ মোৰ ঘৰখনৰ প্ৰতি থকা তুচ্ছ তাচ্ছিল্যৰ ভাৱ দেখি ময়ো ঠিক কৰিলোঁ যে ঠিক আছে, এওঁলোকে বিচৰা ধৰণে মই মোৰ জীৱনটো পৰিচালনা কৰিম। মই জানো যে মোৰ পাপৰ পাত্ৰ এদিন পূৰ্ণ হ'বই, আৰু সেইদিনা মই নিজে নিজক শাস্তি দিম। ধৰি লোৱা মই নিজে নিজৰ ওপৰত প্ৰতিশোধ লৈছোঁ। মই সেইদিনাখনে বুজি পাইছিলোঁ যে শংকৰদাই নিজৰ দুখৰ প্ৰায়চিত্ৰ কৰিবলৈকে এইবোৰ কৰিছে, আৰু তেওঁৰ দুখৰ ৰায় কি হ'ব সেয়া তেওঁকে ঠিক কৰিবলৈ দিয়াটোৱে উচিত হ'ব।
ককাইদেউ তই খোৱা নাই? নাই, টোপনি অহা নাছিলোঁ। কিন্তু তই এটা সপোন দেখিছিলো, ভাঙি গ'ল, সাৰ পাই গ'লো। বৰ বেয়া সপোন আছিল। তই কি ভাবি আছিলি? মই যিটো জানো, ৰাতি যেতিয়া তই এনেকুৱা ভবা চিন্তা কৰ, তেতিয়া কিন্তু তই মোৰ কথাই ভাব। তোৰ মনত আছেনে সেইবাৰ যে মোৰ ৰিজাল্ট ওলোৱাৰ আগদিনা? সেইবাৰ পৰীক্ষাত মোৰ ৰিজাল্ট বেয়া হোৱা হ'লে ভাল আছিল। তেতিয়াতো আমি এনেকৈ পুৱতি নিশাত এই পুৰণি কথা সোঁৱৰিব নালাগিলহেঁতেন। সেইবোৰ দিন জানো আকৌ আহিব। আহিব, মই জানো তোৰ বিচৰাৰ ৰায় হ'ব। হয়তো তই আমাৰ পৰা আঁতৰিও থাকিব লাগিব, কিন্তু তই চিন্তা নকৰিবি। দেখোন, এই চাচোন চাচোন এইফালে, মই আছো নহয়। মই জানো তই আদালতত কি কবি, ঠিক কথাই ভাবিছ। দোষ কৰিছ যেতিয়া স্বীকাৰটো কৰিবি। আইনেনো তোক কিমান দিন শাস্তি দিব? দুবছৰ, চাৰি বছৰ, পাঁচ বছৰ? তোৰ মনত নাই বনমালীৰ দোকানত যে ৰাতিপুৱাৰ পৰা গধূলিলৈকে পৰি থাকো? এতিয়াও বাট চাম, তই চিন্তা নকৰিবি। পোহৰ হৈ আহিছে, চৰাই চিৰিকটিও ভাল পাইছে। এতিয়া আৰম্ভ হোৱাৰ সময়, এটা নতুন দিনৰ আৰম্ভ। সহযোগ কৰিলে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স। টু য়াম হৰ কাৰ্ভিং কা জৱাব।